হয় আজি মহালয়া আৰু মহালয়াৰ দিনা পুৱাই ঘৰালৈ দেৱী দুৰ্গা নামে বুলি লোকবিশ্বাস আছে আৰু সেয়েহে এতিয়া পুৱাই ওলাই আহিছে অগণন ভক্ত। এয়া হৈছে মৰাণৰ ৰাজপথৰ দৃশ্য আৰু মৰাণৰ ৰাজপথত এনেধৰণে বিভিন্ন ঠাইৰ পৰা আহি জনসমুদ্ৰত পৰিণত হোৱা পৰিলক্ষিত হৈছে। লোক আহি এনেধৰণে জনসমুদ্ৰৰ সৃষ্টি কৰিছে আৰু নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে মহালয়া বুলি ক'লে মৰাণ নগৰত পুৱাই লোকসকল ওলাই আহে যিহেতু প্ৰাতঃ ভ্ৰমণ কৰিলে দেৱী দুৰ্গাৰ আশীৰ্বাদ পোৱা হয় বুলি এটা বিশ্বাস আছে। সেয়ে আজি দেখা গৈছে মৰাণ নগৰত এনে পৰিৱেশ আৰু নিশ্চয়কৈ ক'ব লাগিব আজিৰ দিনটো পাই পূজা পূজা লাগিছে। নিশ্চয়কৈ ইয়াত এতিয়া মৰাণ নগৰত দোকান পোহাৰৰ পৰা আদি কৰি বিভিন্ন খেলনা সামগ্ৰী ইয়াত বিক্ৰী কৰা পৰিলক্ষিত হৈছে আৰু মোৰ ওচৰতে আছে এজন বিশেষ ব্যক্তি, আমি এই মুহূৰ্তত লগ পাইছোঁ, আহোম জাতীয় গণমঞ্চৰ সহকাৰী সাধাৰণ সম্পাদক। কি ক'ব বিচাৰিব আজিৰ দিনটোৰ বিষয়ে? অঁ নিশ্চয়, আজি পবিত্ৰ মহালয়া হয় আৰু এই পবিত্ৰ মহালয়াৰ দিনা মাৰ দেৱী দুৰ্গাৰ এই ধৰিত্ৰীলৈ আগমন ঘটিছে আৰু ধৰিত্ৰীলৈ আগমন ঘটাৰ লগে লগে আমি News18 যি সংবাদ মাধ্যমৰ সকলো পৰিয়ালবৰ্গলৈ আমি আগন্তুক শাৰদীয় দুৰ্গা উৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আপোনালোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ। বহু ব্যস্ততাৰ মাজতো আপোনালোকে নিশা 2-3 বজাত আহি আচলতে ইয়াত উপস্থিত হৈ পিনে এই আপোনালোকে সংবাদ পৰিৱেশন কৰি আছে আৰু লগতে আজি এই পবিত্ৰ দিনটোত যিটো মা দুৰ্গা ধৰিত্ৰীলৈ আগমন ঘটিছে, বৰ্তমান যিবিলাক অমানিশা বা যিবিলাক অপশক্তি আমাৰ সমাজখনক বিনষ্ট কৰিছে সেইবিলাক নাশ হ'ব লাগে আৰু এজন সাধাৰণ নাগৰিক হিচাপে আৰু লগতে আমি শ্ৰী শ্ৰী শিৱমন্দিৰ দুৰ্গা পূজাখন অনুষ্ঠিত কৰোঁ, মাৰ শ্ৰীচৰণত চাকি জ্বলাই সেৱা প্ৰণিপাত জনাইছোঁ যে প্ৰতিজন মানুহৰ জীৱনলৈ যাতে সুখ সমৃদ্ধি কঢ়িয়াই আনে আৰু আজি এটা ভাল লগা দিন। ভাল লগা দিন এইটো কাৰণে আজি এই পবিত্ৰ মহালয়ত যি আমাৰ সমাজৰ আমি সততে আমি গম পাওঁ যে সাম্প্ৰদায়িকতা, সেই সাম্প্ৰদায়টো নাইকিয়া কৰি পিনে জাতি বৰ্ণ ভাষা ধৰ্ম নিৰ্বিশেষে সকলো লোক ওলাই আহিছে। ইয়াত কোনো সাম্প্ৰদায়িকতা নাই, বিভিন্ন জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী লোক সকলো ওলাই আহিছে আজি প্ৰাতঃ ভ্ৰমণলৈ, যাতে মা দেৱী চৰণত তেওঁলোকে আগমন ঘটাৰ লগে লগে তেওঁলোকো প্ৰাতঃ ভ্ৰমণলৈ ওলাই আহিছে। আচলতে এইটো এটা সমাজৰ কাৰণে এটা ভাল শুভৰ লক্ষণ বুলি আমি ক'ব লাগিব। গতিকে এই শুভৰ লক্ষণ বা এই শুভৰ দিনটোত আমি সমূহ ৰাইজক এটা আহ্বান জনাম, যিহেতু আজি মা ধৰিত্ৰী এই পৃথিৱীলৈ আগমন ঘটাৰ লগে লগে আজিৰ পৰা দুৰ্গা পূজাৰ আৰম্ভণি বুলি ক'ব লাগিব, দশমী বিসৰ্জনৰ দিনলৈকে যাতে আমি সকলোৱে চৰকাৰী নীতি নিৰ্দেশনা পালন কৰি পিনে আমি যাতে এই দুৰ্গা পূজাখন আমি অনুষ্ঠিত কৰা, ৰাইজক এখন ভাল দুৰ্গা পূজা আমি সকলোৱে উপহাৰ, মৰাণ নগৰত প্ৰায় 13খনমান দুৰ্গা পূজা হয়, দুৰ্গা পূজাখিনি যাতে ৰাইজৰ মাজলৈ আমি ভালকৈ উপহাৰ দিব পাৰোঁ, ৰাইজেও যাতে সকলোৱে শান্তি শৃংখলা বজাই যাতে দুৰ্গা পূজা উপভোগ কৰে, এই কথাটোৱে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আজি এই পবিত্ৰ দিনটোত মই আহ্বান জনাইছোঁ। ধন্যবাদ জনাইছোঁ। হয়, নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে মৰাণ নগৰত বিভিন্ন জাতি জনগোষ্ঠী বিভিন্ন সম্প্ৰদায় নিৰ্বিশেষে ইয়াত উপস্থিত হৈছে, মা দুৰ্গাৰ আশীৰ্বাদ গ্ৰহণ কৰিছে অৰ্থাৎ প্ৰাতঃ ভ্ৰমণ কৰা পৰিলক্ষিত হৈছে আৰু মোৰ ওচৰতে আন এজন ব্যক্তি আছে, সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ বিষয়ববীয়া আছে, কি ক'ব বিচাৰিব আজি মুহূৰ্তত? হয়, আজিৰ এই পবিত্ৰ মহালয়াৰ সকলো অসমবাসী ৰাইজলৈ মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। যিটো এটা লোকবিশ্বাস আছে, যিটো পৰম্পৰাগত এটা নিয়ম আছে, এই মহালয়াৰ দিনটোতে আমাৰ মা দুৰ্গা বা দেৱী ধৰাধৰণলৈ আগমন ঘটে আৰু আজি মৰাণত এই ইয়াৰ এটা পৰিৱেশ দেখা পোৱা গৈছে, এটা ভিৰ ভাৰ এটা সমাগম পৰিলক্ষিত হৈছে আৰু মই এই শুভক্ষণত সকলো ৰাইজলৈ এটাই আহ্বান জনাম যে যাতে এই আমাৰ যি দুৰ্গা উৎসৱ আছে, শাৰদীয় পূজা আজিৰ পৰাই আৰম্ভ হৈছে, যাতে সকলোৱে ভাল ধৰণে পূজা উপভোগ কৰে। আমি দেখিব পাওঁ যুৱ সমাজ আছে যি মাদক দ্ৰব্য সেৱন কৰি উৎসল পৰিৱেশ এটা সৃষ্টি কৰে। প্ৰশাসনক আহ্বান জনাইছোঁ এই যিটো মদৰ প্ৰচলন, এই যে পূজা বতৰত এইবিলাক বন্ধ কৰিব লাগে আৰু যিটো পূজাৰ এটা মানে পৰিৱেশ আছে, এই পৰিৱেশটো যাতে অটুট থাকক এই আহ্বান জনাওঁ। সকলোৰে সুখ সমৃদ্ধি আৰু শান্তি কঢ়িয়াই আনক মা দুৰ্গাই, এয়াই মই কামনা কৰিছোঁ আৰু সকলোৱে পূজা ভালদৰে উপভোগ কৰে। ধন্যবাদ জনাইছোঁ। নিশ্চয়কৈ এয়া হৈছে মৰাণ নগৰৰ দৃশ্য। মৰাণ নগৰত বৰ্তমান জনসমুদ্ৰত পৰিণত হৈছে যিহেতু প্ৰাতঃ ভ্ৰমণলৈ ওলাই আহিছে অগণন লোক আৰু আজিৰ দিনটোতেই দুৰ্গতিনাখিনি দেৱী দুৰ্গা ধৰালৈ নামে বুলি যি লোকবিশ্বাস আছে আজিৰ দিনটোৱে সেয়েহে সমাজৰ অসূয়া অপ্ৰীতি দূৰ হোৱাৰ কামনাৰে এনেধৰণে অগণন ভক্তসকলে ৰাইজে কামনা কৰিছে আৰু এয়া হৈছে মৰাণ নগৰত আজি মহালয়াৰ ব্যাপক উৎসাহ উদ্দীপনা।